তেনেকুৱা মানুহৰ পিক পেলোৱা মানুহক যদি কোনোবাই দেখুৱাই দিব পাৰে, মই মোৰ পকেটৰ পৰা 5,000 টকা দিম। মাছ মাংস খালে খাওক, বাৰু কিন্তু বেলি দিবৰ পিছত নাখাব। মই অনুৰোধ কৰিম ৰাইজক যে 20খন নিজৰ বুলি আপোনালোকে ভাবিব লাগিব, আৰু কোনোবা পিক পেলোৱা মানুহ বাছৰ পৰা গ'লেই পিক পেলাব দেই। মই জানো, মই বাছৰ পৰা যোৱা মানুহে পিক পেলাব পৰাৰ সম্ভাৱনা আছে। গতিকে বাছত যাওঁতে পিক তামোল খাই উঠা মানুহক তাতে মানে নজৰত আহিব লাগিব। তেনেকুৱা মানুহ পিক পেলোৱা মানুহক যদি কোনোবাই দেখুৱাই দিব পাৰে, মই মোৰ পকেটৰ পৰা 5,000 টকা দিম। মই মোৰ ভাল পাওঁ বাছত, চিটি বাছত আহিলে আপোনাৰ চকু দি আহিব, ফটককৈ যদি পিক মাৰিব ফটকে গাড়ীৰ পৰা তাইক হাতত ধৰি নমাই লৈ যাম, নমাই লৈ মোলৈ ফোন কৰি দিব বা পুলিচলৈ ফোন কৰি দিব। মই লগে লগে জেগাত আহি সেই মানুহজনক মই 5,000 টকা দি দিম। যি হয় হ'ব, মোৰ লোকচান হ'লে হ'ব, আপোনালোকক সেইখিনি মই আবেদন জনাইছোঁ। কৈ থাকোঁ কৈ থাকে আৰু বেয়া পাব নালাগে নহয়। মই চুকে মিঠাটো দাম পাইছে, মই বৰ খাওঁ না, মই বৰ খাওঁ না, মানে মানে ভাল পাইছে। আপুনি বৰ খাওঁ বুলি কৈছে, আপুনি মইতো কেতিয়াবাতো বিয়া চিয়াত গ'লেতো মই বাদেই দিছোঁ বিয়ালৈ যাবলৈ, বেলি যোৱাৰ পিছত মাছ মাংস কণী নাখাওঁৱেই, শপত খাই লৈছোঁ চাৰা জিন্দেগী কাৰণে। ক'ৰবাত অকণমান তেল কোমাই মিলাই দিলেই কাৰণে মই নোখোৱাকৈ নাথাকোঁ, খাব পাৰোঁ, কিন্তু মোৰ ঘৰত সদায় মোৰ শ্ৰীমতীৰ লগত কাজিয়া লাগে, এই বইল কিয় নাখাম, এই বইল বইল খালে তেলটো কাৰণে নহয়, পইচাৰ কাৰণে নহয়, মানে মুঠৰ তেলৰ মাজে দিনি যে কিমান বেয়া বস্তু আহে ভেজাল তেলৰ মাজে দিনি, হে মানুহে বুজি নাপায়, মই বুজি পাওঁ, মই স্বাস্থ্যটো সেইকাৰণে মই কেয়াৰ ল'বলৈ কওঁ। সকলোকে কেয়াৰ ল'বলৈ গ'লে মিঠা তেলটো পাৰিলে এভইড কৰক, আৰু বেলেগ বস্তু মাছ মাংস খালে খাওক, বাৰু কিন্তু বেলি দিবৰ পিছত নাখাব। আমাৰ তোলৈ গৈছিল চিফ মিনিষ্টাৰ, তেওঁৰ কাৰণে ধুনীয়াকৈ মাংস বনাই থৈছে, তেওঁ মাংস নাই খোৱা, কিয় নাহে, তেওঁ মাংস নাখায় বোলে, মাছে খায়, হয়ো মাছতহে আচল বস্তুটো পোৱা যায়, যদি সেইটো মাছ ব্ৰহ্মপুত্ৰৰ মাছ হয়, নদীৰ মাছ হয়, অৱশ্যে বিলৰ মাছ হ'লে ভালেই, কিন্তু এই পুখুৰীত যে কিছুমানে বেয়া বস্তু দি পেলাই মাছ যে ডাঙৰ কৰে, হে সোনকালে যে 2 কেজি হৈ যায় ছমাহতে 3 মাহতে, সেই মাছটোৱে কিন্তু অলপ মাৰি পেলাব দেই, মই কৈ থৈ দিছোঁ।